মই বৰ্তমান উপস্থিত আছো আমাৰ এইবাৰ আমাৰ যি মেট্ৰিক ফলাফলৰ যি দশম স্থান অধিকাৰ গ্ৰহণ কৰা আমাৰ এনি কংগনা গগৈ ঘৰত উপস্থিত আছো আৰু তাইক শুভেচ্ছা জনাব আহিছোঁ। আৰু নিশ্চয় যিখন বিদ্যালয়ত তেওঁ পঢ়িছিল জাতীয় বিদ্যালয় তেওঁৰ যিটো অধ্যক্ষ আছিল আমাৰ লক্ষী শৰ্মা ডাঙৰীয়া তেওঁৰো সপোন আছিল এই স্কুলখন মই গঢ়িছোঁ ইয়াৰ পৰা মই হয়তো এদিন অসমত নাম কৰা ল'ৰা ছোৱালী উলিয়াম আৰু তেওঁৰ সপোন ইতিমধ্যে বাস্তৱত ৰূপ দিবলৈ সক্ষম হৈছে। সেইকাৰণে মই বিশেষভাৱে মই লক্ষী শৰ্মা ডাঙৰীয়াকো ধন্যবাদ জনাইছোঁ। আৰু ময়ো এই দুলিয়ান সমষ্টি দুবাৰকৈ বিধায়ক আছিলোঁ, বৰ্তমান মই ডিব্ৰুগড় লোকসভাৰ সাংসদ হৈ আছোঁ। আৰু যেতিয়া মই জেনেভাত আছিলোঁ তেতিয়া কাৰণ মানুহৰ অসমৰ মানুহ বিশেষকৈ মেট্ৰিক পৰীক্ষাৰ ৰিজাল্টটো চাই থাকে যে কোনে কি স্থান অধিকাৰ কৰিলে। আৰু ঠিক তেনেকৈ মই জেনেভাত থাকোঁতে মই গম পালোঁ যে মোৰ টেঙাখাটৰ এজনী ছোৱালীয়ে দশম স্থান পাইছে। আৰু ঠিক তেনেকৈ মই আমাৰ বিধায়কক টেলিফোনৰ যোগেদি কৈছিলোঁ আৰু তেওঁ মোক জনাইছিল যে মই যাব কাৰণে মই লগ কৰিম তাইক। আৰু ঠিক তেনেকৈ ময়ো যোৱাকালি আহিছোঁ জেনেভাৰ পৰা আৰু আজি তেওঁৰ বাসভৱনত উপস্থিত আছোঁ। আৰু মই আমাৰ এনি কংকনা গগৈ ডাঙৰী গগৈ ছাত্ৰীক মোৰ ফালৰ পৰা বহুত বহুত শুভেচ্ছা জনাইছোঁ। আৰু মই আশা ৰাখোঁ তেওঁৰ সপোন যি কাৰণ এজন ল'ৰা বা ছোৱালীয়ে সপোন দেখে তাৰ লগত মা দেউতাও সপোন দেখে যে মোৰ ল'ৰাটো বা ছোৱালীটোৱে ভাল মানুহ হওক। আৰু নিশ্চয় আমাৰ কংকনাও সপোন দেখিছে আৰু তেওঁৰ সপোন যাতে বাস্তৱত ৰূপ দিবলৈ সক্ষম হয় কাৰণ আজি তাৰিখত যিখন বৰ্তমান চৰকাৰ চলি আছে এই চৰকাৰ ফালৰ পৰা ইতিমধ্যে আমি ছাত্ৰ ছাত্ৰীসকলক যিমান পাৰোঁ সহায় সহযোগ কৰিবৰ কাৰণে ইতিমধ্যে সিদ্ধান্ত লোৱা হৈছে চৰকাৰ ফালৰ পৰা। আৰু আশা ৰাখোঁ তেওঁ যেনেধৰণে পঢ়িব বিচাৰে আমি নিশ্চয় তেওঁক সহায় কৰিম। এইখিনি কথা মই কৈছোঁ আৰু উঠি অহা ছাত্ৰ ছাত্ৰীসকলক ক'ব বিচাৰিছোঁ এটা সময় আছিল মানুহে পঢ়া শুনা কৰিলেও হয়তো চাকৰি পোৱাত অসুবিধা হৈছিল, ভাল ফলাফল দেখুৱালেও চাকৰি পোৱাত অসুবিধা হৈছিল। কিন্তু বৰ্তমান যি চৰকাৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া নেতৃত্বত চোৱা চৰকাৰখন ইতিমধ্যে কোৱা হৈছে টেলেণ্ট ল'ৰা ছোৱালীবিলাকক আমি চাকৰি দিব লাগিব আৰু হিচাপে হাজাৰ হাজাৰ ল'ৰা ছোৱালীক চাকৰি দিয়া হৈছে। আৰু তেওঁ ইতিমধ্যে নিজ মুখেৰে কৈছে মই 1,00,000টো গণতি কৰি কৰি আমি নিবনুৱাক আমি চাকৰি দিম আৰু সেই হিচাপে ইতিমধ্যে আমি চাকৰি দি আছোঁ। যোৱা 30 তাৰিখ ইতিমধ্যে 60,000 চাকৰি দিব কাৰণ 3 আৰু 4 গ্ৰেডৰ ইতিমধ্যে আবেদনবিলাক লোৱা হৈছে, তো তেনেকৈ চাকৰি পাব। সেইকাৰণে মই আহ্বান জনাওঁ আমাৰ ছাত্ৰ ছাত্ৰীসকলক খুব পঢ়া শুনা কৰিব লাগে। আমি ভাবোঁ যে এটা স্কুলত টেলেণ্ট টিচাৰ থাকিব লাগিব কিন্তু এটা সময় এনেকুৱা আছিল যে যোনে তোনে চাকৰি পাইছিল ধন দি পাইছিল এনেকুৱা ব্যৱস্থা আছিল কিন্তু আজিৰ তাৰিখত এইবিলাক ব্যৱস্থা নাই। সেইকাৰণে উঠি অহা ছাত্ৰ ছাত্ৰীসকলক ক'ব বিচাৰিছোঁ পঢ়া শুনা ভালকৈ কৰক, এই চৰকাৰে সকলোক চাকৰি দিবৰ কাৰণে ইতিমধ্যে সিদ্ধান্ত লৈছে, এইটোৱে মোৰ ফালৰ পৰা আহ্বান থাকিল। সদ্য মেট্ৰিক উত্তীৰ্ণসকলৰ বাবে সুখবৰ, ৰূপালী জয়ন্তী বৰ্ষত দিহিং ভেলী হায়াৰ ছেকেণ্ডেৰী স্কুলৰ বিশেষ ঘোষণা। 45% বা ততোধিক নম্বৰ পোৱা শিক্ষাৰ্থীৰ বাবে শিক্ষানুষ্ঠানখনত নামভৰ্তি বিনামূলীয়া। চলি আছে 2022-23 বৰ্ষৰ উচ্চতৰ মাধ্যমিক প্ৰথম বৰ্ষৰ কলা শাখাৰ নামভৰ্তি। শিক্ষানুষ্ঠানখনত শিক্ষাৰ্থীসকলে লাভ কৰিব ফ্ৰী কম্পিউটাৰ এডুকেশ্যন, অডিঅ' ভিজুৱেল ফেচিলিটি এণ্ড স্মাৰ্ট ক্লাছ। দিহিং ভেলী, বেটাৰ ষ্টাডি ফৰ ছাকচেছ ৰিৱৰ্ডছ। আমাৰ ঠিকনা টেঙাঘাট ডিব্ৰুগড় নম্বৰ 786103, যোগাযোগৰ নম্বৰ 9435605729, 9954559174। দিহিং ভেলী হায়াৰ ছেকেণ্ডাৰী স্কুল।